ছাইটতে এখন মই ফটো লগাই থৈছোঁ হয়তো আপোনালোকে ফটোখন দেখাৰ লগে লগে চিনি পালে মই নাম কোৱা কোনো প্ৰয়োজন নাই আপোনালোকে ফটোখন দেখাৰ লগে লগে চিনি পালে তো আপোনালোকে ভাবিছিল নে বাৰু যেন এই মানুহজনে এনেকুৱা এটা কাম কৰিব বুলি ভাবিছিল নে হয়তো ভবা নাই ময়ো ভবা নাছিলোঁ কিন্তু কৰি যেন পেলালে কৰি যেন পেলালে কথাটো গম পাইছেনে আপোনালোকে সেয়ে নকৰিব বুলি ভবা কামটো যেন কৰি যেন পেলালে এতিয়া এতিয়া আপুনি কি কৰিব পাৰিব বা মই কি কৰিব পাৰিম কওকচোন ত আচলতে মই ক'ব বিচাৰিছোঁ আপোনালোকে এই মানুহজনক ভাবে যেন সাৰ্থপ কাৰোবাৰ কাৰণে ভগৱান কাৰোবাৰ কাৰণে ভগৱান গম পাইছে এজন মানুহক কিমান ভাল পালে ভগৱান মানে আৰু কিছুলোকে জান মৰিবলৈও হাজিৰ আছে চিন্তা কৰক কিন্তু এনেকুৱা এজন মানুহে এনেকুৱা এটা কাম কৰিব বুলি আপুনি ভাবিছিল নে মই ক'ব বিচাৰিছোঁ যে এই মানুহজনে মই থকালৈকে এইখন দেশত কেতিয়াও কাঁহ বলবৎ হ'ব নোৱাৰে সি লাগিলে যোনে নহওক অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক নহওক কিয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নহওক কিয় ডি জি পি জি বি সিং নহওক কিয় মই থকালৈকে কা বলবৎ হ'ব নোৱাৰে এনেদৰে মঞ্চত গৰজি আছিল আপোনালোকে গম পায় মঞ্চত এনেদৰে গৰজি আছিল কিন্তু দুদিনমানৰ পাছতে কাখন বলবৎ কৰি দিলে আমাৰ দেশত আৰু কাখন বলবৎ কৰাৰ লগে লগে আমাৰ সাৰ্থপ সকলোৱে মৰমৰ সাৰ্থপ কাৰোবাৰ কাৰণে ভগৱান কুম্ভকৰ্ণ নিদ্ৰাত গুচি গ'ল কুম্ভকৰ্ণ আপোনালোকে জানে নহয় কুম্ভকৰ্ণই ছমাহ খায় ছমাহ ত কাখন বলৱৎ হোৱাৰ লগে লগে কুম্ভকৰ্ণ নিদ্ৰাত গুচি গ'ল চিন্তা কৰক তই এতিয়া বিহু পাইছেহি এতিয়া লাহেকৈ বিহু ওচৰ চাপৰি ওচৰ চাপি আহি আছে তই এতিয়া আৱেগ ভৰা এটা প'ষ্ট দিছে হয়তো আপোনালোকে সেই প'ষ্টটো দেখিলে ময়ো দেখিছোঁ এটা ধুনীয়াকৈ প'ষ্ট দিছে যেন মই কাঁহখন আগতেও মনা নাই এতিয়াও নামানো আৰু ভৱিষ্যতলৈকেও মই কা নেমানো কা মই নামানো কা মই নামানো বুলি কৈ দিলে হ'ব নেকি অলৰেডি গৃহীত হৈ গ'ল কা নেমানো বুলি কৈ দিলে হ'ব নেকি বাৰু আপোনালোকে মোক কওকচোন কা নেমানো বুলি ক'লে হৈ যাব নেকি মোৰ এইটো এটা ডাঙৰ ক্ষ আমি ভগৱান মানুহ যি আমি হাৰ্দ্ৰ জুবিন গাৰ্গ মানো কিন্তু এনেকুৱা এজন মানুহে আমাৰ জনসাধাৰণক ইয়াত মাৰিলে কিন্তু ইয়াত মাৰিব বুলি কিন্তু ভবা নাছিলোঁ দেই কিন্তু কেতিয়াও ভবা নাছিলোঁ যেন ইয়াত মাৰিব বুলি আচলতে আমি যোনসকল শিল্পী শিল্পীসকল আমাৰ ৰাইজৰ লগত থাকে বুলি ভাবোঁ কিন্তু দেই কিন্তু আচলতে শিল্পীসকল ট'টেলি ৰাইজৰ লগত নাথাকে ট'টেলি নাথাকে এতিয়া বুজি পোৱা গ'ল এতিয়া বুজি পোৱা গ'ল তো মই ভাবি আছিলোঁ দেই বাকী শিল শিল্পীসকলৰ কথা নকওঁ কিন্তু জুবিন গাৰ্গ সুকীয়া আনতকৈ ব্যতিক্ৰম ভাবিছিলোঁ কিন্তু একেই জুবিন গাৰ্গোহে একেই মানে একেটা পুখুৰীয়ে মাছ একেই আচলতে মোৰ মনোভাৱটো একদম স্পষ্টকৈ মুকলিমূৰীয়াকৈ কৈ দিছোঁ দেই যেতিয়া কাঁহখন গৃহীত কৰিবৰ কাৰণে চৰকাৰে সিদ্ধান্ত লৈ আছিল তেতিয়াতে আমাৰ সকলোৱে মৰমৰ জুবিন গাৰ্গে মঞ্চত গৈ পিনে দুটামান শব্দ কৈ দিলে যেন মইত থকা লৈকে আমুক হে তামুক হে ঘেন আমুক তামুক বকি দিলে ঠিক আছে মন কৰিব পইণ্টটো মন কৰিব দেই বকি দিলে তাৰপিছত মানে শাসনাধীন চৰকাৰখনেও জানে দেই জুবিন গাৰ্গৰ পক্ষত বহুত মানুহ খাৰা হৈ দিব জুবিন গাৰ্গৰ পক্ষত বহুত মানুহ খাৰা হৈ দিব কিমান মানুহে ভাল পায় আপোনালোকে জানে জুবিন গাৰ্গৰ পক্ষত বহুত মানুহ খাৰা হৈ দিব যদি জুবিন গাৰ্গে যদি আজি মাতকচোন বোলে প্ৰতিবাদ কৰিবলৈ আহক ৰাইজ সাজি হৈ দিবগৈ লাখ লাখ মানুহ হাজিৰ হৈ দিবগৈ তই জুবিন গাৰ্গে মঞ্চত চিঞৰি দিলে যেন কাৰণে মানুহ আমুকে মই থকালৈকে আহি চাওক আমুকক তামুক চাওক তেনেহ'লে ক'লে ঠিক আছে তাৰপাছত কাঁহখন গৃহীত কৰিলে তাৰপিছত জুবিন গাৰ্গৰ যেন মাতটো বন্ধ হৈ গ'ল তাৰ অৰ্থটো কি জানে আপোনালোকে খুব সম্ভৱ মোৰ সম্ভৱ মোৰ মনৰ কথাটো কৈছোঁ নহ'বও পাৰে খুব সম্ভৱ বহুত লাখ লাখ টকাত জুবিন গাৰ্গক কিনি ল'লে মোৰ খুব সম্ভৱ যেন তই মনে মনে থাক তই হোলাচেল কৰি নাথাক তোক কিমান টকা লাগে ক ত তই তেনেদৰে টকা এসোপা দি লাখ লাখ টকা দি তই জুবিন গাৰ্গৰ মুখখন বন্ধ কৰি দিলে কিন্তু মোৰ খুব সম্ভৱ দেই মোৰ খুব সম্ভৱ মোৰ মনে কয় যেন জুবিন গাৰ্গ পইচাত অলৰেডি বিক্ৰী হৈ গ'ল আৰু সেইকাৰণে কাখনক লৈ এসপ্তাহ দহ দিনলৈকে মাত নাই দেখি পাবলৈ নাই একে ষ্টতে আহিল এইটো শিৱৰাত্ৰি দিনাখন মঞ্চত দেখিছোঁ তাৰপিছত শিৱৰাত্ৰি দিনাখন কৈছে আপোনালোকে ভাং খালে নাই প্ৰগ্ৰেম কৰিছিলে আৰু তাৰ সন্দৰ্ভত সাংবাদিকে সুধোতেও ক'লে যে মই প্ৰগ্ৰেম কৰি আহিছোঁ মই এতিয়া একো নকওঁ আচলতে জুবিন গাৰ্গ বিকি হৈ গ'ল নেকি এই শাসনাধীন চৰকাৰখনৰ এই শাসনাধীন চৰকাৰখনত বিকি হৈ গ'ল নেকি বাৰু মই ক'ব বিচাৰিছোঁ ত মই এতিয়া আপোনালোকক বিচাৰিছোঁ এইসকল শিল্পীয়ে যদি আমাৰ ৰাইজৰ লগত নাথাকে আমিও এইসকল শিল্পীক বৰ্জন কৰিবলৈ হৈ গ'ল ঠিক যেনেদৰে যতীন বৰাক আমি ৰাইজে একাষৰীয়া কৈছিলোঁ এই জুবিন গাৰ্গকো আমি একাষয়া কৰিবলৈ সময় হৈ গ'ল কাৰণ কেলৈ আমি জুবিন গাৰ্গক মাতোঁ বিহু সন্মিলনলৈ তেতিয়া কিমান পইচা লয় ডিমাণ্ড কৰে দহ লাখ পোন্ধৰ লাখ দহ দহ লাখ পোন্ধৰ লাখ টকা ল'ব মঞ্চলৈ মাতোঁ আমি বিহু গাবলৈ দহ লাখ পোন্ধৰ লাখ টকা ল'ব আৰু বিহু মঞ্চতো লগাবহি উদ্ভণ্ডালি মদ্যপান সেৱন কৰি আহিব মদ্যপান সেৱন কৰি আহি উদ্ভণ্ডালি মানে গানতকৈ কথা লেকচা ফটা লেক্সা এগাল বেছিকৈ জাৰিব ফটা লেকচা এগাল আমুখে তামুকে লেকচা এগাল জাৰিব আৰু নিজৰ মতে গান গাব আমি বাবা কিনি আনিছোঁ জুবিন গাৰ্গক বিহু সন্মিলনলৈ কিনি আনিছোঁ কিমান কণ্ট্ৰভাৰ্চি হয় আপোনালোকে জানেই বিহু সন্মিলনত কিমান কণ্ট্ৰভাৰ্চি হয় কেতিয়াবা মাইক মায়েক পৰ্যন্ত জুবিন গাৰ্গে দলিয়াই দিয়ে আচলতে এজন শিল্পী এইটো স্বভাৱ হ'ব লাগে নেকি বাৰু এজন এজন শিল্পী এজন শিল্পী মাক দলিয়াই দিয়া এইটো স্বভাৱ হ'ব লাগে নেকি মাক দলিয় দিয়ালৈকে দেখিছোঁ দেই আপোনালোকে দেখিছে নে নাথাকে নে কিন্তু নাজানো মই দেখিছোঁ দেই মাক দলিয় দিয়ালৈকে দেখিছোঁ জুবিন গাৰ্গে দহ এতিয়া বিহু সন্মিলনত দহ লাখ পোন্ধৰ লাখ টকা ল'ব মাত্ৰক দুটা তিনিটা নিজৰ ইচ্ছামতে গান গাব যে আমি এটা অনুৰোধ কৰিবই নোৱাৰোঁ মোৰ যি যি মন যায় মই তাকে গাওঁ বুলি কয় এজন শিল্পী হ'ল নেকি বাই এজন মইতোতো কেতিয়াও শিল্পী বুলি নাভাবোঁ শিল্পী কাক ক ভূপেন হাজৰিকা মহেন্দ্ৰ হাজৰিকা আমি এইসকলক শিল্পী বুলি মানিব পাৰোঁ কিন্তু জুবিন গাৰ্গক শিল্পী বুলি মানিব পাৰি জানো মই ক'ব বিচাৰিছোঁ এতিয়া আমাক লেংমাই থৈ গ'ল লেংমাই থৈ গ'ল কাখন নেমানো বুলি ক'লে নহয় একো একো মন্তব্য আগনেহ'লে মোৰ এইটো খুব আৰু এইটো নহয় যেন মই জুবিন গাৰ্গক বেয়া নাপাওঁ মই জুবিন গাৰ্গ ভাল পাওঁ এই তাৰ অৰ্থ এইটো নহয় যেন মই জুন গক বেয়া পাওঁ জুবিন গাৰ্গ ভাল পাওঁ মই সৰুৰ পৰা জুবিন গাৰ্গক গান শুনি ডাঙৰ দিবলৈ যো ভাল পাওঁ কিন্তু মই অন্ধভক্ত হয় নহয় দেই অন্ধভক্ত নহয় জুবিন গাৰ্গক ভাল পাওঁ মই অন্ধভক্ত নহয় আৰু যোনখিনিত মই বেয়া পাওঁ মুকলি মুকলকে কৈ দিয়ে মোৰ এইটো শক্তি আছে মোৰ ডাইকেতো আপোনালোকে ভিতৰতো জুবিন গাৰ্গ ক'লে প্ৰেৰণ কৰিলে প্ৰেৰণ কৰি দিয়ক মইতো প্ৰেৰণ কৰিবলৈ দিছোঁ কিন্তু এইটো মোৰ খুব যেন গছত উঠালে আমাৰ জনতাক গছত উঠালে গছত ঠাই কৰি কাটি দিলে এইটো কিন্তু বেয়া কথা বেয়া কাম কৰিলে মই সেইকাৰণে ক'ব বিচাৰিছোঁ এইবাহ পাৰিলে এনেকুৱা শিল্পীসকলক বৰ্জন কৰক এইটোৱে ক'লোঁ সিহঁতি বছেকটোৰ কাৰণে বহাগ মাহটোত লাখ লাখ কোটি কোটি টকা পিটি লয় তাৰপাছত গহীণত শুই থাকে আমাৰ কিবা বিপদ হ'ব জনতাৰ কিবা বিপদ হ'ব সেই বিপদ হ'লে মানে শিল্পীসকল আমাৰ লগত নাহে কোনো এইবাৰ কোনোৱেজনে মাত নেমাতিলে কওকচোন এইবাৰ কা আন্দোলনত কোনজন শিল্পীয়ে মাত মাতিলে কওক প্ৰত্যেকজন শিল্পীয়ে ক'লে যেন মই আগতেও কাম অনা নাই এতিয়াও নেমাতোঁ অকল তেনেকৈ ক'লে প্ৰত্যেকজন শিল্পীয়ে তেনেকৈ কৈছে আপোনালোকে হয়তো নিউজ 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 নিউজত দেখিছে প্ৰত্যেকজন শিল্পীয়ে তেনেকৈ ক'লে সেইটো কাৰণে এনেকুৱা শিল্পীক আমাক কিয় প্ৰয়োজন মই ক'ব বিচাৰিছোঁ আপোনালোকক অসমবাসী ৰাইজক এইসকল শিল্পীক এইবাৰ বিহু সন্মিলনলৈ নেমাতিব কেতিয়াও নেমাতিব এইসকল শিল্পীক মাটিত কোনো কাম নাই যি নেকি আমাৰ ৰাইজৰ লগত নাথাকে ৰাইজৰ লগত নথকা এইসকল শিল্পীক মাটি কোনো কামেই নাই বুলি কৈ দিলোঁ মই কামেই নাই এতিয়া লিষ্ট দিছে দেই কোন শিল্পী কিমান কিমান ৰেট লিষ্ট দিছে কোন শিল্পী কিমান দাম লিষ্ট দিছে মানে এতিয়া পাছ আহিটো আৰু জুবিন ডাকে জানে আমাৰ অসমীয়া যোনখন জনসাধাৰণ আমি আমি বহুত মানে সহজ সহজ বুলি জানে দুটামান আৱেগিক ভৰা কথা কৈ দিব বছ হৈ গ'ল বছ হৈ গ'ল আৰু তই সেইকাৰণে মই অসমবাসী ৰাইজক ক'ব বিচাৰিছোঁ এইসকল শিল্পীক এইবাৰ বৰ্জন কৰক কেতিয়াও বিহু সন্মিলনতে মাতিব নালাগে কাক মাতিব মই কৈ দিছোঁ শুনক গাঁৱত বহুত ভাল ভাল প্ৰতিভা লুকাই থকা লোক আছে সেই প্ৰতিভা লুকাই থকা লোকসকলক মাতিব সিহঁতক একো দিবও নালাগে একো কৰিবও নালাগে তই আপোনালোকে জানে এই বিহুৰ গান গোৱা নামত লাখ লাখ টকা প্ৰচাৰ লৈ লোৱাৰ নামত সিহঁতে কি কৰে জানেনে হুৰ ঐ হাতালি হাতালি হুৰ পাছৰখিনি কি কৈছে আগফালেখিনি কি হৈছে তেনেকুৱা মন্তব্য ফটালৈ চামাই থাকিব মই ক'লোঁ অসমবাসী ৰাইজ এইবাৰ এইসকলক বৰ্জন কৰক বসুদ্ধাকো আহি গ'ল মই ভিডিঅ'টোত সামৰি দিছোঁ নহ'লে মাতটো নুশুনিব পূৰা বৰষুণ দিছে মই ক'লোঁ অনুৰোধ ক'লোঁ এইসকল শিল্পী শিল্পীক এবাৰ বৰ্জন কৰক আৰু যদি প্ৰথমবাৰৰ বাবে যদি আহি যদি মোৰ চেনেলটো যদি মোৰ এই ভিডিঅ'টো যদি চাই আছে আৰু যদি চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব আৰু আপোনাৰ মন্তব্য কমেণ্ট বক্সত দিব নাপাহৰিব ধন্যবাদ